আজি আমি এটি বিশেষ পাঠ্যসূচী 4-5-7ৰ বিষয় য'ত গোট 6 আছিলে শিক্ষক আৰু বিদ্যালয় তাৰ ভিতৰত এটা বিশেষ বস্তু শিক্ষকৰ ব্যক্তিগত বিকাশ প্ৰফেচনেল ডেভেলপমেণ্ট ৰিচাৰ্চ তাৰ আজি আলোচনা কৰিব ওলাইছোঁ আমি এটা জানো শিক্ষকৰ বিকাশ এটি সৰ্বাংগীন প্ৰক্ৰিয়া এই শিক্ষকৰ বিকাশ এটা কণ্টিনিউৱাছ এটা নিৰৱচ্ছিন্ন বিষয় য'ত শিক্ষক এজনে নিজৰ ব্যক্তিত্ব পাঠভিত্তিক কৌশল এটা বিশেষ বিষয় শ্ৰেণীকোঠাত শিক্ষাদান কৰিব হ'লে শিক্ষকজনে কিছুমান নিৰ্দিষ্ট কৌশল আহৰণ কৰে যাৰ জৰিয়তে শ্ৰেণীকোঠাৰ প্ৰত্যেকজন শিশুৱে সেই বিশেষ পাঠ্যক্ৰম আৰু তাৰ বিষয়বস্তুসমূহ খুব সহজতে আয়ত্ত কৰিব পাৰে শিক্ষাৰ্থী কেন্দ্ৰিক কিছুমান খেল ধেমালি এক্টিভিটিজ চাম ফ্লেশ কাৰ্ডছ দে কেন ইউজ কিছুমান ফ্লেশ কাৰ্ডছ তেওঁলোকে ইউজ কৰিব পাৰে বা ঠিক তেনেকুৱা যিবোৰ শিশুৰ কাৰণে মনোগ্ৰাহী আৰু এজন শিশু বা এজন ছাত্ৰ ছাত্ৰী শ্ৰেণীকোঠাৰ ভিতৰত সেই বিশেষ বিষয়বস্তুৰ ওপৰত যদি আমি খেল ধেমালি বা গীত মাত নৃত্য ভংগীমা ঠিক তেনেকৈ একেটা পাঠ আগবঢ়াই লৈ যোৱা হয় তেতিয়া এজন শিশু খুব আগ্ৰহী হয় গতিকে এজন শিক্ষকে নিজৰ ব্যক্তিত্ব বিকাশ কৰাৰ উপৰিও কিছুমান পাঠভিত্তিক কৌশল আৰু ব্যৱস্থাপনাৰ অৰ্হতা আদি সততে লক্ষ্য কৰা উচিত আৰু সেই আটাইখিনি ব্যৱস্থা এজন শিক্ষকে শিক্ষাদানৰ মহৎ কাৰ্যটোত যিদিনাখনে তেওঁ যোগদান কৰে ঠিক সেইদিনাখনৰ পৰাই এই গোটেই প্ৰক্ৰিয়াটো আৰম্ভ হয় বৰ্তমান সময়ত শিক্ষকসকলে নিজক উন্নীত কৰাৰ বিশেষ এটা প্ৰয়োজন আহি পৰিছে আমি আটাইয়ে জানো আন কথাত কি হৈছে জ্ঞানৰ উন্নীতকৰণ খুব খৰতকীয়া বৰ্তমান পৰিৱেশত জ্ঞান এনেভাৱে উন্নতিৰ জখলাত ধাৱমান হ'ব লাগিছে য'ত খোজতে খোজ মিলাই চলিব হ'লে প্ৰত্যেকজন শিক্ষকে নিজৰ ব্যক্তিত্ব নিজৰ বাকপটুতা নিজৰ বিষয়বস্তুৰ ওপৰত দখল কিছুমান পাৰিপাৰ্শ্বিক পৰিৱেশৰ উদাহৰণ আদিবোৰ খুব সহজত আৰু সততে বিষয়বস্তুৰ লগত খাপ খুৱাই চলিব লগাত পৰিছে এই ক্ষেত্ৰত আমাৰ সামাজিক আৰু পাৰিপাৰ্শ্বিক পৰিৱেশ সেই পৰিৱেশত বিশেষভাৱে ভূমিকা পালন কৰে এখন বিদ্যালয় কোনটো পৰিৱেশত বিদ্যমান বা তাৰ সেই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকল কোনটো পৰিৱেশৰ পৰা আহিছে তেওঁলোকৰ পৰিয়ালৰ অৰ্থনৈতিক সামাজিক ৰাজনৈতিক আটাইবোৰ দিশেই এই ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰে এজন শিক্ষকে তেখেতৰ নিজৰ ব্যক্তিগত বিকাশ মূলতঃ দুই ধৰণে কৰিব পাৰে প্ৰথম কথাত আমি চাব গ'লে তেখেতে ইন ছাৰ্ভিচ ট্ৰেইনিং যিটো চাকৰিকালীন প্ৰশিক্ষণ এই প্ৰশিক্ষণ হ'ল কোনো অনুষ্ঠান বা কোনো অনুষ্ঠানৰ দ্বাৰা আয়োজিত এজন অভিজ্ঞ প্ৰশিক্ষক আৰু এই প্ৰশিক্ষকে কিছুমান সাপেক্ষ আৰু নিৰৱচ্ছিন্ন চাকৰিকালীন ট্ৰেইনিং দিয়াৰ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰে আন কথাত দ্বিতীয়টো ধাৰা হ'ল স্বশিক্ষণ তেওঁ নিজেই নিজক এজন প্ৰশিক্ষিত ব্যক্তি হিচাপে গঢ়ি তুলিব পাৰে সামাজিক আৰু পাৰিপাৰ্শ্বিক পৰিৱেশত তেখেতে যিমানখিনি জ্ঞান অভিজ্ঞতা আহৰণ কৰে তাৰ ওপৰতো তেখেতৰ নিজৰ ব্যক্তিত্ব নিজৰ বৃত্তিগত বিকাশ সাধন কৰিব পাৰে আনহাতে তেখেতে সমনীয়াৰ দ্বাৰা বা সম্প্ৰদায়ৰ পৰিপ্ৰেক্ষিতত সুস্থ সমাযোজন সেই বিশেষ সম্প্ৰদায়টোৰ লগত যদি এজন শিক্ষকে সমাযোজিত হৈ চলিবলৈ হয় গতিকে তাৰ পৰিৱেশৰ পাৰিপাৰ্শ্বিক পৰিৱেশৰ কিছুমান চিন্তাধাৰা আচাৰ আচৰণ ভাৱ ভংগী কথা বতৰা তাৰ লগত মোকাবিলা কৰিব লাগে গতিকে এই দুই ধৰণত প্ৰথমটো হৈছে ইন ছাৰ্ভিচ ট্ৰেইনিং তাৰ পিছৰটো হৈছে
যেটো স্বশিক্ষণ বা সমনীয়াৰ দ্বাৰা যেটো শিক্ষণ তাৰ দ্বাৰাও এজন শিক্ষক বৃত্তিগত দিশৰ পৰা সবল হ'ব পাৰে। শিক্ষকৰ বৃত্তিগত বিকাশ বিভিন্ন ধৰণত প্ৰকাশ কৰা হয় বা বিভিন্ন ধৰণে আমি তাৰ ব্যাখ্যা আগবঢ়াব পাৰোঁ। যিটো চাকৰিকালীন প্ৰশিক্ষণ ইন চাৰ্ভিচ ট্ৰেইনিং তাৰ বহুতো আৰ্হি দেখা যায়। প্ৰথম আৰ্হিটো হৈছে মুখামুখি আনুষ্ঠানিক আৰ্হি, যিটো ফেচ টু ফেচ মডেল। এই ফেচ টু ফেচ মডেল মুখামুখি আনুষ্ঠানিক আৰ্হি, এই আৰ্হিত এজন শিক্ষকক তেওঁ শিক্ষাদানৰ দৰে মহৎ কাৰ্যটোত নিয়োজিত হোৱাৰ পিছত এটা বিশেষ অনুষ্ঠান বা কোনো অভিজ্ঞ প্ৰশিক্ষকে তেওঁক শিক্ষাদানৰ যিটো বৃত্তি তাৰ বৃত্তিগত বিকাশৰ কাৰণে বিশেষভাৱে প্ৰশিক্ষিত কৰিব পাৰে। তাৰ কাৰণে তেখেতে উপায় অৱলম্বন কৰিব পাৰে বক্তৃতা, এজন অভিজ্ঞ প্ৰশিক্ষকে সেই নিৰ্দিষ্ট শিক্ষকজনক বা শিক্ষকসকলক একেলগে এটা বিষয়ৰ ওপৰত বক্তৃতা আগবঢ়াব পাৰে। তাৰ জৰিয়তে শিক্ষকসকলে নিজৰ বিষয়বস্তুসমূহ আহৰণ কৰিব পাৰে। ডেমনষ্ট্ৰেশ্যন আন এটা প্ৰদৰ্শন, প্ৰদৰ্শন হ'ল আন এটা পদ্ধতি যাৰ জৰিয়তে বিশেষ বিষয়বস্তুৰ ওপৰত অভিজ্ঞ প্ৰশিক্ষকে তেওঁলোকৰ প্ৰদৰ্শনীমূলক যিবোৰ কাৰুকাৰ্য বা যিবোৰ ধাৰণা সেই আটাইবোৰ দাঙি ধৰিব পাৰে আৰু শিক্ষকসকলে তাৰ পৰা আহৰণ কৰিব পাৰে। ডিছকাশ্যন আলোচনা আন এটা মাধ্যম যাৰ জৰিয়তে শিক্ষক সম্বলিত প্ৰশিক্ষক বা অনুষ্ঠানৰ লগত জড়িত ওতঃপ্ৰোতভাৱে জড়িত আটাইবোৰ ব্যক্তি বিশেষে এটা বিশেষ বিষয়ৰ ওপৰত আলোচনা কৰিব পাৰে, যিটো যোগাত্মক আলোচনা। তাৰপিছত হৈছে প্ৰকল্প ক্ৰিয়া, প্ৰজেক্ট ৱৰ্ক। ই আন এটা অন্যতম আৰ্হি বা নমুনা যাৰ জৰিয়তে এজন শিক্ষকে এটা বিশেষ বিষয়বস্তুৰ ওপৰত প্ৰজেক্ট প্ৰকল্প এটা তৈয়াৰ কৰিব পাৰে। তাত ভুল ভ্ৰান্তি আটাইবোৰ মষিমূৰ কৰি সৰ্বশেষত তেখেতে এটা বিশেষ ৰিজাল্ট, এটা সফলতাৰ এটা মাপকাঠিত উপনীত হ'ব পাৰে। এই মুখামুখি যিটো আৰ্হি ফেচ টু ফেচ মডেল, ইয়াত এটা বিশেষ অসুবিধা আছে। এইটো হৈছে তাত খুব কম সময়ত বৃহৎ সংখ্যক শিক্ষকক প্ৰশিক্ষিত কৰিব পৰা নাযায়। তাৰ পিছৰ আৰ্হিটো হৈছে কাস্কাড আৰ্হি, যিটো কাস্কাড মডেল বুলি কোৱা হয়। এই কাস্কাড মডেলত প্ৰশিক্ষণটো দুই বা তিনিতৰপীয়া ব্যৱস্থাত দিয়া হয়। আমি আটাইয়ে জানো এটা শৈক্ষিক অনুষ্ঠানত যথেষ্ট মানুহ জড়িত হৈ থাকে। স্কুলীয়া শিক্ষা বুলি ক'লে তাত ছাত্ৰ ছাত্ৰী, শিক্ষক, অভিভাৱক, তাত শিক্ষকসকলে বিশেষ ভূমিকা পালন কৰে। আনহাতে শিক্ষকসকলৰ পাঠদান কাৰ্যসূচী নিয়াৰীৰূপে নিয়াৰিকৈ চলিবলৈ হ'লে তেখেতসকলৰ এটা যৌথ গোট অৱশ্যেই প্ৰয়োজনীয়। এই বিশেষ গোটটোত বা যিটো সমষ্টি, এই সমষ্টিত থাকে কিছুমান মূল সমল ব্যক্তি, কী ৰিচোৰ্চ পাৰ্চন। কী ৰিচোৰ্চ পাৰ্চনছবিলাক জিলা পৰ্যায়ত, বৰ্তমান ভাৰতৰ শিক্ষা ব্যৱস্থাত জিলা পৰ্যায়ত কী ৰিচোৰ্চ পাৰ্চন কিছুমান ৰখা হয়, মূল সমল ব্যক্তি কিছুমান ৰখা হয়। তো এই কাস্কাড আৰ্হি অনুযায়ী জিলা পৰ্যায়ৰ যিবোৰ মূল সমল ব্যক্তি, সেই ব্যক্তিসকলক প্ৰশিক্ষিত কৰা হয় পোনপ্ৰথমে, আৰু তেওঁলোকে ৰিচোৰ্চ পাৰ্চন সমল ব্যক্তি কিছুমানক, এই সমল ব্যক্তিবোৰ ব্লক লেভেলত বা ক্লাষ্টাৰ লেভেলত, আমি যিটো BRCC CRCC বুলি জানো, তেওঁলোকক সমল ব্যক্তিখিনিক মূল সমল ব্যক্তিখিনিয়ে প্ৰশিক্ষণ কৰা দেখা যায়। সেই সমল ব্যক্তিয়ে ৰিচোৰ্চ পাৰ্চন যিবোৰ থাকিব তেওঁলোকে সদৌ শেষত শিক্ষক যিবোৰ পোনপটীয়াভাৱে পাঠদান কাৰ্যত বৰ্তি থাকে তেওঁলোকক শিক্ষাদান অৰ্থাৎ প্ৰশিক্ষিত কৰা, প্ৰশিক্ষণ দিয়া দেখা যায়। এইটো হৈছে কাস্কাড আৰ্হি। এই আৰ্হিটোৰ এটি যোগাত্মক দিশ এয়ে হ'ল বৃহৎ সংখ্যক শিক্ষকক এটা কম সময়তে প্ৰশিক্ষণ কৰিব পৰা যায়। যিহেতু মূল সমল ব্যক্তি জিলা পৰ্যায়ৰ, সমল ব্যক্তি ব্লক পৰ্যায়ত বা আঞ্চলিক পৰ্যায়ত, আনহাতে শিক্ষকসকলক তেওঁলোকে সমল ব্যক্তিৰ দ্বাৰা প্ৰশিক্ষণ কৰা হয়। গতিকে শিক্ষকৰ প্ৰশিক্ষণ অভিজ্ঞ ব্যক্তিৰ দ্বাৰা নহয়, সেই একেটা প্ৰশিক্ষণ সমল ব্যক্তিৰ দ্বাৰা হোৱা দেখা যায়। গতিকে বৃহৎ সংখ্যক মানুহ এই অনুষ্ঠানটোত বা এই প্ৰশিক্ষণ কাৰ্যত জড়িত থকা দেখা যায়। আৰু কিন্তু ইয়াত এটা আন এটা লোকচান
বা অর্থাৎ আন এটা বিয়োগাত্মক দিশ এয়ে হল যে সরবরাহের লোকসান অর্থাৎ ট্রান্সমিশন লস। মূল সমল ব্যক্তিক যিমানখিনি পরিমাণৰ প্ৰশিক্ষণ দিয়া হয় বা তেওঁলোকক যিমানখিনি পৰিমাণৰ মেটেৰিয়েলছ বিষয়বস্তু বা যাৱতীয় সা সৰঞ্জাম দিয়া হয় সেই একেখিনি বস্তু মূল সমল ব্যক্তিয়ে সম্পূৰ্ণ অৰ্থাৎ 100% আহৰণ কৰিব পাৰিব বুলি কোনো কথা ঠিক তেনেকৈ নাই বা নোৱাৰিবও পাৰে। এই ক্ষেত্ৰত মূল সমল ব্যক্তিয়ে যেতিয়া সমল ব্যক্তিক ট্ৰেইনিং অৰ্থাৎ প্ৰশিক্ষণ কৰিবলৈ যায় তেতিয়া সমল ব্যক্তিৰ ক্ষেত্ৰত মূল সমল ব্যক্তিতকৈ যিজন অভিজ্ঞ মানুহে প্ৰশিক্ষণ প্ৰথম অৱস্থাত দিছিলে তাৰ তুলনাত মূল সমল ব্যক্তিয়ে সমল ব্যক্তিক দিয়া যিটো ট্ৰেইনিং যিটো প্ৰশিক্ষণ তাত কিছু ব্যতিক্ৰম থকা দেখা যায়। ঠিক তেনেদৰে সমল ব্যক্তিয়ে শিক্ষকক যেতিয়া শিক্ষাদান বা প্ৰশিক্ষণ দিবলৈ যায় তেতিয়া তাত কিছু অসুবিধাৰ সৃষ্টি হয়। আনহাতে আন এটা বিশেষ আমাৰ আৰ্হি হ'ল দূৰ শিক্ষণ আৰ্হি ডিষ্টেন্স এডুকেশ্যনেল মডেল। এই আৰ্হিটোৰ জৰিয়তে কিছুমান দৃশ্য বা শ্ৰাব্য সঁজুলি বা কিছুমান অডিঅ' ভিজুৱেল বা অডিঅ' এণ্ড ভিডিঅ' কনফাৰেন্সিং দৃশ্য শ্ৰাব্য সন্মিলন বা আমি ছ'চিয়েল নেটৱৰ্কিং ছাইট ব্যৱহাৰ কৰি প্ৰশিক্ষক আৰু প্ৰশিক্ষাৰ্থীৰ মাজৰ ব্যৱধানটো চমু কৰিব পাৰোঁ। এই ক্ষেত্ৰত স্বশিক্ষণ বা পিয়াৰ লাৰ্ণিংছ যিটো সমনীয়াৰ পৰা শিক্ষণ বিশেষ ভূমিকা লোৱা দেখা যায়। বৰ্তমান সময়ত শিক্ষকৰ বৃত্তিগত বিকাশৰ কাৰণে দূৰ শিক্ষণ আৰ্হি এটা বিশেষ ভূমিকা পালন কৰি আহিছে। যদি শিক্ষকে প্ৰশিক্ষণ গ্ৰহণ কৰিবলৈ বেলেগ অনুষ্ঠানলৈ যাব লগা হয় তেতিয়া আটাইবোৰ প্ৰশিক্ষণক কোৱা হয় অফ ছাইড এপ্ৰ'চ। আৰু যদি নিজৰ কৰ্মস্থলীৰ ভিতৰত প্ৰশিক্ষণ দিয়া হয় তেতিয়া তাক কোৱা হয় অন ছাইড এপ্ৰ'চ। এই ক্ষেত্ৰত অন ছাইড এপ্ৰ'চ বেছি প্ৰশংসনীয় য'ত শিক্ষাদানৰ পৰা এজন শিক্ষক ব্যাঘাত বা আঁতৰি থাকিব নালাগে। শিক্ষাদানৰ লগে লগে এজন শিক্ষকক শিক্ষাদান বা প্ৰশিক্ষণ দিব পৰা যায়। ৰাষ্ট্ৰীয় পৰ্যায়ত বিভিন্ন প্ৰচেষ্টা শিক্ষকৰ বৃত্তিগত বিকাশৰ ক্ষেত্ৰত লোৱা দেখা যায়। নেশ্যনেল পলিচি অন এডুকেশ্যন 1986, ৰাষ্ট্ৰীয় শিক্ষানীতি 1988, 1986 আৰু প্ৰগ্ৰাম অফ একশ্যন 1992 শিক্ষকৰ বৃত্তিগত বিকাশৰ ক্ষেত্ৰত বিশেষ অৰিহণা যোগাই আহিছে। এই ক্ষেত্ৰত জিলা প্ৰাথমিক শিক্ষা কাৰ্যক্ৰম যিটো আমি DPEP ডিষ্ট্ৰিক্ট প্ৰাইমাৰী এডুকেশ্যনেল প্ৰগ্ৰেম বা সৰ্বশিক্ষা অভিযান যিটো SSA শিক্ষাৰ অধিকাৰ আইন RT 2009 এই ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰি আহিছে। ৰাষ্ট্ৰীয় শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ NCERTয়ে 1986 চনত প্ৰাথমিক শিক্ষকৰ এক গণ দিগ দৰ্শন কাৰ্যসূচী প্ৰগ্ৰেম অফ মাছ অৰিয়েণ্টেশ্যন অফ স্কুল টিচাৰ হাতত লৈছিল, যাৰ মুখ্য উদ্দেশ্য আছিল ৰাষ্ট্ৰীয় শিক্ষানীতি 1986ৰ আধাৰত প্ৰাথমিক শিক্ষকসকলক দিগদৰ্শন কৰোৱা। অৰ্থাৎ প্ৰাথমিক শিক্ষকসকলক মূলত শিক্ষাদানৰ ক্ষেত্ৰত বৃত্তিগত দিশৰ পৰা এজন সুস্থ সবল শিক্ষক হিচাপে গঢ়ি তুলি সমাজলৈ বিশেষ অৱদান আগবঢ়োৱাই আছিল ইয়াৰ মূল উদ্দেশ্য। 1993ৰ পৰা 1994 চনত ৰাষ্ট্ৰীয় শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ NCERTয়ে 15টি কাৰ্যসূচী উৎপ্ৰেক্ষণ কৰিছিলে, যাৰ নাম আছিলে প্ৰাথমিক শিক্ষকৰ বাবে বিশেষ দিগদৰ্শন কাৰ্যসূচী স্পেচিয়েল অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম ফৰ প্ৰাইমাৰী এডুকেশ্যন। এই কাৰ্যসূচীৰ দ্বাৰা শিক্ষকসকলক নিম্ন পৰ্যায়ৰ শিক্ষণ যাক আমি সাধাৰণত মিনিমাম লেভেলছ অফ লাৰ্ণিং লগতে অপাৰেশ্যন ব্লেকবোৰ্ড অৰ্থাৎ শ্ৰেণীকোঠাৰ ভিতৰত এজন শিক্ষকে সামান্যতম যিখিনি বস্তু ব্যৱহাৰ কৰিব লাগে ইয়াৰ ওপৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰি শিক্ষাৰ্থীকেন্দ্ৰিক আৰু বিষয়বস্তু সম্বলিত জ্ঞানৰ দ্বাৰা প্ৰশিক্ষণ দিয়াৰ কাৰণে বিশেষ ব্যৱস্থা লৈছিল, যিটো স্পেচিয়েল অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম ফৰ প্ৰাইমাৰী টিচাৰ্ছ তাৰ অধীনত আছিলে। জিলা প্ৰাথমিক শিক্ষা আঁচনিৰ DPEPৰ অধীনত বৰ্তমান সময়তো দেখা যায় যে জিলা শিক্ষণ আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান ডায়েট চমুকৈ ডায়েট সন্দ্ৰ সমল কেন্দ্ৰ VRC ব্লক ৰিচোৰ্চ পাৰ্চনছ থুক সমল কেন্দ্ৰ
CRCC আদিবোর গোটেই দেশজুড়ি স্থাপন করা হয়েছে। বর্তমানেও ইয়ার কার্যকারিতা বা ইয়ার উপযোগিতা বর্তমানেও বিদ্যমান। ইয়ার মূল লক্ষ্য হল প্রাথমিক পর্যায়ের শিক্ষকসকলক এটা শিক্ষার্থী কেন্দ্রিক আর উপযোগী বিদ্যালয় উপযোগী প্রশিক্ষণ আগবঢ়া। অর্থাৎ বর্তমান সময়ের প্রাথমিক শিক্ষাত BRCC CRCC বা ডায়েটে এক বিশেষ ভূমিকা পালন করে অহা দেখা গেছে। তেওঁলোকে প্রধানত শিক্ষকসকলক শিক্ষার্থী কেন্দ্রিক আর বিষয়বস্তুর উপর আধারিত যিমানখিনি ট্রেনিং অর্থাৎ প্রশিক্ষণ দিব লাগে তার পুঙ্খানুপুঙ্খ একটা নিরবচ্ছিন্ন গাইডেন্স আর প্রতিটো সময়তে বিশেষভাবে গুরুত্ব আরোপ করে আহিছে। তারপরেও সর্বশিক্ষা অভিযান একটা অবিরত চাকরিকালীন প্রাথমিক শিক্ষকর প্রশিক্ষণের উপর নজর দিছিল, যত সর্বশিক্ষা অভিযানে দাঙি ধরেছিল যে বছরি এজন শিক্ষকে অতি কমেও 20 দিনের প্রশিক্ষণ পাতো নিতান্তই জরুরি। গতি সজনশীল শিক্ষণ সামাজিক অন্তর্ভুক্তিকরণ আদিবোর বর্তমান সময়ের এটা একটা প্রাসঙ্গিক বিষয়। বর্ধিত অপ্রশিক্ষিত শিক্ষকর সংখ্যালয় লক্ষ্য করে দূরশিক্ষায় ব্যক্তিগত উন্নয়ন আর প্রাথমিক শিক্ষকর প্রয়োজনীয়তা পূর করবলে এক গধুর পদক্ষেপ আগবাইছে। আমি আটাইয়ে জানো এজন শিক্ষক এটা নির্দিষ্ট সময়সীমার ভিতর কোনো অনুষ্ঠান বা কোনো অভিজ্ঞ প্রশিক্ষকর দ্বারা প্রশিক্ষিত হবলে হলে বর্তমান পরিবেশত কিছু কিছু ক্ষেত্রত পিছ পড়ে থাকা দেখা যায়। কিন্তু দূরশিক্ষার অধীনত এজন শিক্ষকে প্রশিক্ষণ খুব সহজত লব পৰা দেখা যায়। দূরশিক্ষার একমাত্র প্রতিশ্রুতি হল শিক্ষকর দৈনন্দিন কাম হস্তক্ষেপ নকরাক জ্ঞানের স্থানান্তর বুঝাবুঝি আর দৈনন্দিন কৌশল সমূহের অনুশীলন করা। ইয়ার ক্ষেত্র কিছু বিকশিত প্রযুক্তিবিদ্যার মাজত ব্যবধান কমাবলৈ এই প্রশিক্ষণে কিছু স্বনির্দেশিত সামগ্রিক পরিপূরক হিসাবে ব্যবহার করে। এই ক্ষেত্র সর্বাতক চর্চিত কেটামান প্রশিক্ষণ প্রতিষ্ঠান হল DEP সর্বশিক্ষা অভিযান অন্তর ডিস্টেন্স এডুকেশন প্রোগ্রাম সর্বশিক্ষা অভিযান, DLED ডিপ্লোমা ইন এলিমেন্টারি এডুকেশন, ইগনো ইন্দিরা গান্ধী ন্যাশনাল ওপেন ইউনিভার্সিটি, NIOS ন্যাশনাল ইনস্টিটিউট অফ ওপেন স্কুলিং। এই আটাইবোৰ অনুষ্ঠান বা প্রতিষ্ঠানে শিক্ষকর দূরশিক্ষণ পদ্ধতির মাধ্যমত শিক্ষক এজনক প্রশিক্ষণ করবলে উঠি পড়ে লগা দেখা যায়। সম্প্রদায়ত শিক্ষকর বৃত্তিগত বিকাশ স্বশিক্ষণ অভিজ্ঞতা হল শিক্ষাদানের এক উৎকৃষ্ট সমল যার জড়িয়ে শিক্ষকে সাম্প্রদায়িক পরিবেশত নিজের আর্জিত অভিজ্ঞতার দ্বারা শিক্ষণ শিকন প্রক্রিয়াট প্রভাবশালী করব পারে। এজন শিক্ষকে সামাজিক আর পারিপার্শ্বিক পরিবেশত সুস্থ সমাযোজনের দ্বারা যিখিনি অভিজ্ঞতা লাভ করে সেই একইখিনি অভিজ্ঞতা শ্রেণীকোঠাত ছাত্র ছাত্রীর লগত বা বিষয়বস্তুর উপর বেস করে এজন শিক্ষকে সেই একইখিনি অভিজ্ঞতা প্রয়োগ করব পারে। আমি আটাইয়ে জানো শিক্ষক হৈছে এক সমল সম্প্রদায়ের এক সমল, বা আনহাতে সম্প্রদায় হৈছে শিক্ষকর কারণে এটা সমল। সম্প্রদায় হল এক সামাজিক আর প্রাকৃতিক পরিবেশ যত প্রত্যেকটি পরিয়াল বৃহৎ পরিসরের জ্ঞান আর কৌশল কহিয়াই লৈ ফুরে। ইয়াত পরিয়াল ভেদে তেওঁলোকৰ বিষয়বস্তুর জ্ঞান বেলেগ বেলেগ দেখা যায়। যদি আমি উদাহরণস্বরূপে লো আইতার সাধু লোকসঙ্গীত কবিতা সাঁথৰ নৃত্য আর কিছু ব্যক্তিগত কৌশল এই আটাইবোৰ শিক্ষার লগত পরোক্ষ বা প্রত্যক্ষভাবে জড়িত। সকলো সাম্প্রদায়িক ক্রিয়াকলাপত গণিত আর বিজ্ঞান শাস্ত্রই জড়িত হয়ে আহিছে। আমি যদি কৃষিকার্যর কথা কবলে যাও কৃষিকার্যত ব্যবহৃত কিছু ক্রিয়াকলাপ বিজ্ঞান আর গণিত শাস্ত্রর ধারণার বাবে উপযুক্ত সমল। যদি আমি বিজ্ঞান আর গণিত শাস্ত্রর শিক্ষা শ্রেণীকোঠাত দিবলে হয় ঠিক সেই পর্যায়ত বা সেই বিশেষ পরিবেশত আমি এজন ছাত্র ছাত্রীক কৃষিকার্যত ব্যবহৃত বিভিন্ন ক্রিয়াকলাপর কথা উদাহরণ হিসাবে আগবাব পো। উদাহরণস্বরূপে বারহৈ কমার বা কুমার রন্ধন পরিবহন আদি সমাজ বিজ্ঞানের কিছু জীবিত উদাহরণ যেটি আমার পারিপার্শ্বিক পরিবেশত সততে দেখা যায়। প্রাক স্বাধীনতার সময়ত মহাত্মা গান্ধীয়ে
সাম্প্ৰদায়িক শিক্ষাৰ গাঁথনি আৰু বিকাশৰ বাবে কিছুমান প্ৰাথমিক শিক্ষা আৰু বুনিয়াদী শিক্ষা আৰম্ভ কৰিছিল। আনহাতে এনচিএফ 2005 মত প্ৰকাশ কৰিছিল যে বিদ্যালয়ে শিক্ষাৰ জ্ঞান আৰু অভিজ্ঞতাৰ লগতে শ্ৰেণীকোঠাৰ ভিতৰত জ্ঞানৰ লগত বাহিৰৰ জ্ঞানৰ আনুষংগিক বৰ্ণনা দাঙি ধৰা উচিত। গতিকে বিদ্যালয় এখনে শিশুৰ যিমানখিনি জ্ঞান আৰু অভিজ্ঞতা, সেই একেখিনি জ্ঞান আৰু অভিজ্ঞতা শ্ৰেণীকোঠাৰ ভিতৰৰ জ্ঞান আৰু অভিজ্ঞতা, আনহাতে শ্ৰেণীকোঠাৰ বাহিৰৰ পাৰিপাৰ্শ্বিক পৰিৱেশৰ যিখিনি জ্ঞান আৰু অভিজ্ঞতা, তাৰ লগত এটি মত পাৰ্থক্য বা পাৰ্থক্য কৰা উচিত। সহজৈৱিক বিকাশ শিক্ষক আৰু সম্প্ৰদায়। এজন শিক্ষক এজনৰ অকল শ্ৰেণীকোঠাত শিকাব পৰাকৈ সজাই পৰাই তোলাৰ উপৰিও তেওঁৰ শিক্ষণ আৰু শিকন পদ্ধতিত বাহ্যিক পৃথিৱীখনক এক সমল হিচাপে ব্যৱহাৰ কৰিব পাৰে, বা এই কৰিব পৰা যিটো সক্ষমতা এজন প্ৰকৃত শিক্ষকৰ থকাটো নিতান্তই আৱশ্যক। সাম্প্ৰদায়িক পৰিৱেশত এজন শিক্ষকে বিভিন্ন ধৰণৰ ভূমিকা পালন কৰা দেখা যায়। ধৰক, এজন শিক্ষক অভিভাৱকসকলৰ মাজত শিক্ষাৰ গুৰুত্ব উপলব্ধি কৰোৱা, এজন শিক্ষকে অভিভাৱকসকলৰ মাজত শিক্ষাৰ যিটো গুৰুত্ব, যিটো তাৎপৰ্য, সেই অনুধাৱন কৰোৱাৰ যিটো সক্ষমতা কেৱল এজন শিক্ষকৰহে থাকে, আৰু সেই একেটা কাৰ্য তেওঁ কৰাটো উচিত। ৰাষ্ট্ৰীয় সাক্ষৰতা অভিযান, নেশ্যনেল লিটাৰেচি কেম্পেইন আৰু প্ৰাপ্তবয়স্ক শিক্ষা আঁচনিত এজন শিক্ষকে পোনপটীয়াভাৱে যোগদান কৰাটো উচিত। স্বাস্থ্য আৰু বিকাশৰ বাবে বিভিন্ন ধৰণৰ সজাগতা শিবিৰ, এই শিবিৰসমূহ এজন শিক্ষকে পোনপটীয়াভাৱে তেওঁ অৰ্গেনাইজ কৰিব পাৰে, তেওঁ আহ্বান কৰিব পাৰে। আনহাতে আন কোনোবা অনানুষ্ঠানিক বা কোনোবা বেলেগ অনুষ্ঠানৰ লগতো তেখেতে সহমৰ্মিতাৰ ভাৱ দেখাব পাৰে। অনুকৰণ আৰু অনুকৰণৰ বাবে এজন শিক্ষক আদৰ্শ ব্যক্তি হিচাপে সমাজত প্ৰতিষ্ঠিত হ'ব লাগে, যাৰ জৰিয়তে প্ৰতিজন শিশু, আমি আটাইয়ে জানো আজিৰ এজন শিশু ভৱিষ্যতৰ নাগৰিক আৰু এজন ছাত্ৰ ছাত্ৰী সমাজৰ এডাল ৰাজহাড় স্বৰূপ। গতিকে যদি প্ৰত্যেকজন শিক্ষকে এজন আদৰ্শ ব্যক্তি হিচাপত সমাজত থিতাপি লয়, সমাজৰ প্ৰতিজন শিশু বা ছাত্ৰ ছাত্ৰী তেওঁলোকৰ ভৱিষ্যতৰ দিশে এটা সঠিক খোজ আগবঢ়াব পাৰে। শিক্ষক এজন পথ প্ৰদৰ্শক, দাৰ্শনিক আৰু পৰামৰ্শদাতাৰ ভূমিকা পালন কৰিব লাগে। অৰ্থাৎ শিক্ষকৰ বৃত্তিগত বিকাশ পাৰিপাৰ্শ্বিক পৰিৱেশত বা আন মাধ্যমৰ জৰিয়তে প্ৰশিক্ষণ প্ৰাপ্ত হৈ শিক্ষক এজন মূলতঃ সহানুভূতিশীল, তেওঁৰ ধৈৰ্য, তেওঁৰ নিস্বাৰ্থ আত্মনিৱেশক, তেওঁ এজন প্ৰকৃত সেৱক বা সেৱিকা, তেওঁ এজন সুশ্ৰোতা আৰু মানৱীয় প্ৰেম থকাটো নিতান্তই প্ৰয়োজনীয়। ধন্যবাদ।